ডাঙৰ কথাটো হৈছে এইটো প্ৰথম ঘটনা নহয় আগতেও আপুনি লিটিল প্লাৰৰ ছোৱালী এগৰাকী যেতিয়া পানীৰ পাইপ মানে গাঁত পাইপ বান্ধিবৰ কাৰণে যিবিলাক গাঁত হয় এতিয়াও আপুনি চাওক অভাৰব্ৰীজ ঠিকে বনি আছে কিন্তু যিবিলাক গাঁত হৈছে এতিয়াও যদি এই ৰাস্তাটো যদি এইমাত্ৰ যদি বৰষুণৰ পানীত ডুব যায় তেতিয়াহ'লে আপুনি মানুহ খোজকাঢ়ি আহিলেও তেওঁ পৰি তাত মৰিব চৰকাৰৰ মানে মই এটা কথা কৈছোঁ যে এই বৰষুণ যোৱাৰ পিছত যেনেকৈ চুৰ যোৱাৰ পিছত বুদ্ধি বৰষুণ যোৱাৰ পিছত জাপি চৰকাৰৰ গোটেই পৰিকল্পনাটো এইটো অৱস্থা হৈছে চৰকাৰে সদায় বাৰিষা যেতিয়া বৰ ঢল চলি থাকে তেতিয়া চৰকাৰে কামবিলাক কৰিবলৈ তৎপৰ হয় গতিকে দুৰ্ভাগ্যজনক কথা আজি মোৰ এই তেখেতৰ ল'ৰাটো যিজন ল'ৰা উঠি গ'ল তেওঁ পিতৃক লগ পায় অত্যন্ত দুৰ্ভাগ্যজনক কথা আমাৰো ল'ৰা চলি আছে কিন্তু এইটো প্ৰথম ঘটনা নেকি এইটো কিন্তু আজি এনেকুৱা ঘটনা নহয় আগতেও বহুত ঘটনা হৈছে গতিকে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা কৈছোঁ আপোনাৰ গাঁত চাত খান্দি যিবিলাক ব্যৱস্থা কৰে এই লগে লগে তাক আকৌ ৰিপেয়াৰ কৰাৰ ব্যৱস্থাটো নকৰে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা এনেকুৱা ক্ষতি হ'ব নালাগে সেইটো কাৰণে সকলোকে এটা কথা আহ্বান কৰিছোঁ যে চৰকাৰৰ ওপৰত ভৰসা কৰি থাকিলে নহ'ব বাৰিষা যদি পানী চানী হয় ঘৰতে আৱদ্ধ থাকি নেখাই হ'লেও ঘৰত আৱদ্ধ থাকিব লাগিব নহ'লেতো এনেকেই মানুহৰ প্ৰাণ গৈছে খুব দুখ লগা ঘটনা বাইদেউ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা ভিডিঅ' কনফাৰেন্সতে কৰিছিল জিলা আয়ুক্তৰ লগত গণেশগুৰি ঘটনাটোৰ পিছত এগৰাকী কণমানি মৃত্যু হোৱাৰ পাছতেই এই যিসমূহ নলা নৰ্দমা আছে তেওঁ নিৰ্দেশ দিছিল জিলা আয়ুক্তক যাতে নলা নৰ্দমাসমূহ শীকসংকল অৱস্থাত আছে এখন মুখ্যমন্ত্ৰীয়ে চব নাটক কৰে মুখ্যমন্ত্ৰীয়ে এইবিলাক হৈছে পলিটিকেল ষ্টান্ত আপুনি এটা কথা চাওক লিটিল ফ্লাৱৰ ছোৱালীজনী যেতিয়া ঢুকাইছিলে তাৰপিছতে আপুনি যদি নাৰেংগীত এটা দাস মই নামটো পাহৰিছোঁ এজন খুব ভাল সফল ডেকা ল'ৰা তেওঁ গাঁতত পৰি ঢুকাইছে তাৰপিছত আজি এই ঘটনাটো হ'ল এনেকুৱা বহু ঘটনা হৈছে মুখ্যমন্ত্ৰীয়ে এটা পলিটিকেল ষ্টাণ্ট কৰে ৰাইজলৈও মোৰ এটা বিনমভাৱে আহ্বান আছে ৰাইজে আজি চাওক মই আপোনাৰ অকল এই ঘটনাটোৱে নকওঁ মাথাউৰি আজি এজন মন্ত্ৰীৰ ভাতৃয়ে বনোৱা শশ কোটি টকীয়া মাথাউৰি আজি ছিঙি গৈছে তাৰপিছত মই ৰাইজকো দেখিছো আকৌ মন্ত্ৰী গ'লে দুজনে গালি পাৰে দুজনে চেল্ফি উঠে ৰজাঘৰীয়াৰ ওচৰৰ লগত ছেল্ফি উৰা উঠাৰ যিটো টেণ্ডেঞ্চি আমি যিসকলক জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত কৰি পঠাওঁ তেওঁলোকতো ৰজা নহয় নহয় আমাৰ টেক্সৰ পইচাৰে তেওঁলোকক কাম কৰিবলৈ পঠাওঁ তাৰপিছত তেওঁলোকে বানপানী সাহাৰ্য দিবলৈ যাওঁতে ৰাইজেও কক বকাই থকা অৱস্থাত ছেল্ফি উঠাৰ টেণ্ডেঞ্চিটো আঁতৰাই এই কথাবিলাকত ৰাইজে পাহৰি ৰাইজে নেতা দেখিলে যেতিয়া চেলফি উঠে গতিকে নেতাইও পাহৰি যায় নেতাৰ দায়িত্ব গুৱাহাটী মহানগৰীত গোটেই কালি অভিযান চলাই আছে

তেতিয়াহলে জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা যিটো বুন্দাজান এশ ফুটকে পুতি দিয়া হল ৱাটাৰ বডি কণ্টেণ্ট যদি মেইনটেইন নহয় তেতিয়াহ'লে পানীবিলাক ক'ত যাব তেতিয়াহ'লে জয়ন্ত বৰুৱাৰ ঘৰলৈ যোৱা শিল্প যিটো বুন্দাজান বন মানে আজি হিমন্ত বিশ্ব শৰ্মাৰ সাহস হ'বনে যে জয়ন্ত মল্ল বৰাৰ ঘৰ বৰুৱাৰ ঘৰলৈ যোৱা বুন্দাজানখন যে পুতি দিয়া হ'ল আজি খনাজানত তেওঁ গৈ পেলাই পলিটিকেল ষ্টান দেখুৱাইছে খনাজানৰ সেই ছুইচ গেটখন বন্ধ কৰি ৰাখি আজি দ্বীপৰ বিলখনক মৃতপা অৱস্থালৈ লৈ যোৱা হৈছে এই কথাবিলাক আমি ক'লে মানুহে বেয়া পায় কিন্তু আমি একচুৱেলি ৰুটক্ৰছটো বুজি পাওঁ যে কি কি কাৰণত গুৱাহাটীত কৃত্ৰিম বানপানী হৈছে এইবিলাক মুখ্যমন্ত্ৰী মহোদয়ৰ এটা পলিটিকেল ষ্টাণ্ড আৰু তেওঁলোকক মই সেইকাৰণে এটা কথা কৈছোঁ ৰাইজ সজাগ হ'ব লাগিব ৰাইজে এটা কথা যে পানীৰ পাইপ যেতিয়া খান্দিবলৈ আহে লগে লগে পাইপ বহোৱাৰ লগে লগে যাতে তেওঁলোকে আকৌ সেই গাঁত যাতে পুতি থৈ যায় তাৰ কাৰণে ৰাইজে পহৰা দিব লাগিব নহ'লে এইবিলাক দেখা পোৱা গৈছে যে গুৱাহাটীত যিকোনো এটা ঘটনা হ'লেই বা যিহেতু শাসকীয় দলে এতিয়া ৰাজনীতি বিশেষভাৱে কৰে আৰু কালি মেয়ৰে ক'লে যে যিটো ঘট নলাত পৰি উন্মুক্ত নলাত পৰি মৃত্যু হ'ল ল'ৰাটো বা এতিয়ালৈকে যদি বাচি থাকে ভাল কথা যদি বিচাৰি পায় তেনেধৰণে তেওঁ কৈছে যে এইটো বছৰ বছৰ ধৰি উন্মুক্ত হৈ আছে যদি উন্মুক্ত হৈ আছে তেওঁলোকে দায়িত্ব লোৱাৰ পিছতো ওপৰত শ্লেব দিয়াৰ ব্যৱস্থা কৰিব লাগে মেয়ৰজনৰ কোনো দায়িত্বই নাই মেয়ৰজনৰ মই এটা সাধাৰণ কথা কৈছোঁ এই ঘটনাটো বোলেই ন হয় খলি যিটো আছে তেওঁলোকে এই অভাৰব্ৰীজ বনাবৰ কাৰণে সিদিনাখন তেওঁলোকে তাত ন'টিছ দিছে যে য'ত যোৱা যোৱা আমি ক'ব নোৱাৰো তোমালোক য'ত যোৱা যোৱা যিজন জনপ্ৰতিনিধি তেওঁ তাত দোকান দি থকা মানুহৰ পৰিয়াল ক'ৰ পৰা চলিব সেইটোৰে উত্তৰ তেওঁৰ হাতত নাই তেওঁ বাচ্ছাটো যে উন্মুক্ত হৈ আছে যোগে বছৰ বছৰ উন্মুক্ত হৈ আছে তাৰমানে বছৰ বছৰ উন্মুক্ত হৈ আছে তোমালোকেও উন্মুক্ত কৰি ৰাখিবা নেকি তোমালোকেতো চবকা চাত চবকা বিকাশ কৰিম বুলি চৰকাৰলৈ আহিছা একদম পূৰা বিশ্ব গুৰু বনিবলৈ আহিছা তোমালোকে তোমালোকৰ দিনত আজি প্ৰায় দহ বছৰ হ'বলগীয়া হ'ল ওপৰত অভাৰব্ৰীজ তলত কদৰ্য পৰিৱেশ তলত মানুহ যাব নোৱাৰা এটা অৱস্থা হৈছে এই কথাখিনি মই এটা কথা প্ৰশ্নই বিজ্ঞান শৰণীয়ালে প্ৰশ্ন এৰি পেলাই লাভ নাই তেওঁক যি শিকাই দিয়ে তেনেকেই ক'বলগীয়া হয় মই মুখ্যমন্ত্ৰী মহোদয়ক কৈছো পলিটিকেল ষ্টান দিয়া এৰক আন্তৰিকতাৰে কাম কৰক দাবী ধমকি অফিচাৰক অন কেমেৰা দি পেলাই এইবিলাক নাটক কৰা বন্ধ কৰি পেলাই সঁচা অৰ্থত আপংকে কাম কৰক এই যে অভাৰ ব্ৰীজবিলাকৰ দৰকাৰ আছেনে ইয়াত অভাৰ ব্ৰীজৰ দৰকাৰ আছে নে ভৰলু খননৰ বেছি দৰকাৰ আছে অভাৰব্ৰীজৰ দৰকাৰ আছেনে ৰাস্তাৰ লগত লেভেলিং মিলাই ড্ৰেইনটো ভালকৈ মানে সমতা বেলেঞ্চ ৰাখি পেলাই ড্ৰেইন বনোৱাৰ কাম আছিলে ওপৰত অভাৰব্ৰীজ তলত মানুহ আজি পদপথত মানে এই মেইন হলত মানুহ সোমাই মৰিবলগীয়া অৱস্থা হৈছে এটা ঘটনা নহয় নহয় সেইকাৰণে মই ৰাইজক এটা কথা কৈছোঁ নেতা গ'লে ছেল্ফি উঠা প্ৰৱণতাটো বাদ দিয়ক আপোনালোক যে বানপানীত কক বকাই আছে আজি যে ৰিলিফ দিবলৈ গৈ যিটো ছেল্ফি প্ৰৱণতা চলিছে তাত আপোনালোকে ছেল্ফি উঠা বাদ দি ৰাজনৈতিক নেতাক জবাব দিহি কৰক যে আমাৰ পইচাৰে ৰাজনৈতিক চকীত ঘূৰি আপোনালোকে কিয় আজি ভালকৈ জিঅ' বেগ লগাব পৰা নাই কিয় মাথাউৰি বনাব পৰা নাই কিয় উন্মুক্তভাৱে আজিৰ তাৰিখত ফুটপাথবিলাক ৰাখিছে ইয়াৰ কাৰণে ৰাইজে জবাবদিহি কৰিবৰ কাৰণে মই ৰাইজক আহ্বান জনাইছোঁ আৰু এই শোক সন্তপ্ত পৰিয়াললৈ মই আজি যিহেতুকে সেই শিশুটো বিচাৰি পোৱা নাই এতিয়া আমি মৃত বুলিও ক'ব নোৱাৰোঁ জীৱিত বুলিও ক'ব নোৱাৰোঁ গতিকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে এই পিতৃ মাতৃৰ ওচৰত বাচ্ছাটো আপোনালোকে য'তেই যেনেকৈ আছে যাতে আমি বিচাৰি পাব পাৰোঁ তাৰ কাৰণে মই প্ৰাৰ্থনা জনাইছোঁ